নমস্কাৰ আজি আমি আহি আছো বন্ধু প্ৰিয়াঞ্চু প্ৰিয়মৰ ঘৰত গতিকে আজি এটা গান ৰিলিজ কৰিম আমাৰ গানটো লিখি দিছো মই আৰু জুবিলেন জোনাক গতিকে গানটো সকলোৱে চাব আৰু বন্ধু নাম হৈছে প্ৰিয়াঞ্চু প্ৰিয়ম গতিকে এফালে আছে আহিলা কিবা এটা ক নমস্কাৰ মই প্ৰিয়াঞ্চু প্ৰিয়ম মোৰ নামটো কল্পজ্যোতি আছিলে কিন্তু গানৰ ক্ষেত্ৰত কলাপতিনে ক'লে বোলে প্ৰিয়াঞ্চু প্ৰিয়ম দি দিয়া ঠিক আছে সেইটো দি মাতিব আৰু আজি আমি কেক চেক কাটিম তো চাই থাকক ভিডিঅ'টো আমি পাই গ'লো আমি গানটো ৰিলিজ কৰিম তাৰ আগতে আমি কেক চেক কাটি ল'ম তো বলক কেক চেক কাটি ল'ম নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি এটা বিশেষ কাৰণত কেক কাটিবলগীয়া হ'ল এয়া দেখিছে জীৱনৰ প্ৰথমটো গীত ৰহি খাম আজি ৰিলিজ হ'ব আশা কৰোঁ সকলোৱে সুন্দৰভাৱে আদৰি ল'ব আৰু গানটো লিখিছে পলাশ প্ৰতিম আৰু জুবিলেন জোনাক পলাশ প্ৰতিমে গানটোৰ বিষয়ে দুআষাৰমান ক'ম বুলি ভাবিছোঁ নমস্কাৰ মই পলাশ প্ৰতিম পোনপ্ৰথমে সকলোকে স্বাগতম জনাইছোঁ আৰু ইয়াৰ জীৱনৰ প্ৰথম গীত গতিকে সকলোৱে চাব আৰু গানটো মই লিখিছোঁ এটি গাঁৱলীয়া পৰিৱেশৰ খাপ খোৱাকৈ গতিকে কিমান পাৰিছোঁ নাজানো এই সকলোৱে চাব মই লিখিছোঁ গানটো আৰু মোৰ বন্ধু জুবিলেন জোনাকে লিখিছে গতিকে গানটো ধনী মিউজিকত দিম ইউটিউব চেনেল আৰু এইপিনে আছে আমাৰ কেমেৰা কৈছে শংকৰদাই কিবা এটা ক'ব মই ক'বলগীয়া আছে গানটো কৰিছে গানটো বহুত ভাল হৈছে আজি আপোনালোকে কেইটা বজাত চাই আহিব আজি অলপ পিছতে আপোনালোকে ধনী মিউজিকত পাব সকলোৱে শ্বেয়াৰ কৰিব কেমেৰাত মই কৰিছোঁ বাকী পলাশে ক'ব
মৰম বুজা মই ৰাতি